এক নতুন মোড় লৈছে জাহাঙ্গীৰৰ হত্যাকাণ্ড। আৰক্ষীয়ে লাভ কৰিছে এটা বিশেষ ক্লু। তাৰ পাছতে বিশাল আৰক্ষী বাহিনী লৈ CID দল উপস্থিত হৈছে ঢকুৱাখানাৰ সুনীল গগৈৰ বাসগৃহত। নিজ বাসগৃহতে সুনীল গগৈৰ পত্নীক মাৰাথান জেৰা চলাই আজি CID হঠাৎ যেন সুনীল ঘটনাৰ পথ পৰিৱৰ্তন ঘটিছে। এক বিশাল আৰক্ষী বাহিনী উপস্থিত হৈছে পুনৰ সুনীল গগৈৰ বাসগৃহত। নেতৃত্বত এবাৰ CIDৰ IGP সংযুক্ত পৰাশৰ নিজেই। এইটো সুনীল গগৈৰ বাসগৃহ আৰু এই ঘৰটো চৌহদতে আছিল জাহাঙ্গীৰৰ ঘৰটো। দুবছৰ ধৰি জাহাঙ্গীৰ এই ঘৰটোতে আছিল। CIDয়ে এতিয়া জাহাঙ্গীৰ থকা ঘৰটোত তন্ন তন্নকৈ পৰীক্ষা কৰিছে। সমগ্ৰ ঘটনাক নতুনকৈ তদন্ত আৰম্ভ কৰিছে CIDয়ে। এবাৰ সুনীল গগৈৰ বাসগৃহতে জেৰা আৰম্ভ কৰি দিছে পুষ্পা গগৈ। আধা ঘণ্টামান হবগৈ জানি ইমান সময় আছে আৰু ঘটনাটো এনেখিনি সুধিছে আৰু আৰু কৈছে যে এইটো বডিটো সুনীল গগৈ নহয় জাহাঙ্গীৰৰহে হয়, সেইটো কাৰণে আপুনি বিধৱা সাজ কিয় পিন্ধি আছে বুলি কৈছে। মই কৈছোঁ যিমান দিলেও আমাৰ নীতি নিয়মেৰে আমাৰ বডি বুলি আমাক চঞ্জাই দিলে, আমি সেইমতে সকলো সমাজৰ কামখিনি কৰি আমি এই ড্ৰেছ পিন্ধি আছোঁ এতিয়া। তেনেকৈ কৈছোঁ নহয় আপোনাৰ মানুহজন জীয়াই আছে বুলি কৈছে। জাহাঙ্গীৰক কিয় হত্যা কৰিলে আৰু সুনীল গগৈ যদি জীয়াই আছে তেন্তে কত আছে, এইবোৰ তথ্যৰ উত্তৰ পোৱা নাছিল আৰক্ষীয়ে। কিন্তু আজিৰ পৰা নতুন দৃষ্টিকোণেৰে তদন্ত আৰম্ভ কৰি দিছে CIDয়ে। ইয়াৰ পূৰ্বে 8-9 দিন জেৰা চলোৱা হৈছিল পত্নী পুষ্পা গগৈ আৰু পুত্ৰ সৌৰভক, আৰু আজিৰ পৰা পুনৰ জেৰা আৰম্ভ হৈছে। আমাক কিবা এটা প্ৰমাণ দিয়ক মানে, যাতে জীয়াই আছে মানুহজন, সেই প্ৰমাণটোৱে আমাক লাগে, সেইটো কাৰণে আজি আমি ইমান দিনে আছোঁ। আৰক্ষীয়ে চাব বিচাৰিছে আগৰ স্বীকাৰোক্তিৰ সৈতে এতিয়াৰ কথাৰ মিল আছে নে নাই পত্নী পুষ্পা গগৈ। আৰক্ষীৰ সন্দেহৰ আঁৰত এতিয়াও আছে পৰিয়ালটো, সেয়েহে এইবাৰ জেৰাৰ বাবে নিজে গৈছে IGP সংযুক্ত পৰাশৰ। ঢকুৱাখানাৰ পৰা প্ৰাঞ্জল দত্ত, NB নিউজ। NB নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা। NB নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।